আমি তেখেত অহা গম পাওঁ, কিন্তু হঠাৎ নিউজটো চাই আছোঁ, নিউজটোত শুনি মই হতভম্ব নিজেই হৈ গৈছোঁ যে দৰৱ নোখোৱাৰ কাৰণে মাক দেউতাকক দুখিছে। কিন্তু এই কথাটো মুখ্যমন্ত্ৰী মহোদয় কোনে জনালে প্ৰথম সেইটো জনা বিশেষ জানো যে আমাৰ ডি চি মহোদয়ে সম্ভৱ কৈছে কিন্তু দৰৱ নাই খোৱা বুলি। কিন্তু এই মই দৰৱ খুৱাইছোঁনে নাই মোৰ হাতত এয়া প্ৰমাণ আছেই, আপোনালোকে চাব পাৰে। যোৱা বহাগত তাই সেইটো হৈছিলে, ঠিক এই তেনেকৈয়ে পৰি গৈছিলে এটা বিহু মঞ্চত। পৰি যোৱাৰ কাৰণে গৰমতে দেখুৱালোঁ, চেলাইন এটা দিলে, ঘৰলৈ লৈ আহিলোঁ, তাই ভাল হ'ল। তাৰপৰা সেই ডাক্তৰজনী যিগৰাকীয়ে চাইছিল তেওঁ ক'লে যোৰহাটত এবাৰ দেখুৱাই আহক। মই তাই হ'ল বডি দুজন ডক্টৰক দেখুৱাইছোঁ, ব্ৰেইনৰ এজন, তাই হ'ল বডি চেক আপ কৰিছোঁ, বেমাৰ একো নাই। তথাপিতো তাইক খাবৰ কাৰণে যি দৰৱ দিছে সম্পূৰ্ণ কোৰ্চ মই খুৱাই কমপ্লিট কৰিছোঁ। এবছৰ পিছত মাতিছে, যদি একো নহয় ভাল হ'ব বুলিয়ে তেখেতসকলে ক'লে। কিন্তু হঠাৎ সেইদিনা হৈ গ'ল, নিশ্চয় ভাল হোৱাহেঁতেন আকৌ নিলোহেঁতেন। কিন্তু কি কাৰণে দৰৱ নাই খোৱা বুলি মুখ্যমন্ত্ৰীৰ মুখত শুনিলোঁ, সেইটোহে মই হতভম্ব কৰি পেলাইছে। দৰৱ নিয়মীয়া নাই খোৱা, নিয়মীয়া মানে নিয়মীয়া সম্পূৰ্ণ কৰিলোঁ, কোৰ্চ এটাই দিছে, কমপ্লিট কৰিছোঁ কোৰ্চ। মোৰ হাতত প্ৰমাণ আছে কিমান দিনৰ দৰৱ দিছে, এয়া মোৰ হাতত প্ৰমাণেই আছে, মই খুৱাইছোঁ। নিয়মীয়াকৈ নাই খোৱা বুলি কৈছে, নিয়মীয়াকৈ ডক্টৰে যিমান দিনৰ কোৰ্চটো দিব সিমানেহে খুৱাব পাৰিম। অৱশ্যে খোৱাৰ পিছত তাই সম্পূৰ্ণ ভাল, সেইদিনা অকস্মাত হৈ গ'ল। নিশ্চয় তাই থকাহেঁতেন আকৌ মই নিলোঁগৈহেঁতেন ভাল জেগালৈ। কিন্তু কিয় ক'লে দৰৱ নাই খোৱা বুলি, সেইটোৱে মই বৰ আচৰিত হ'বলগীয়া কথা। মুখ্যমন্ত্ৰীৰ মুখত যেতিয়া দৰৱ মাক দেউতাকে খুওৱা নাই বুলি ক'লে, আমি নিউজটো চাই নিজে দুয়োগৰাকী আমি হতভম্ব হৈছোঁ। মই এতিয়া মাজুলীবাসীক মই এই আপোনাৰ এন কে জয়ে জনাইছোঁ, আপোনালোকে ভুল নুবুজিব, নিজৰ একমাত্ৰ ছোৱালীক যেতিয়া অসুখ হয় কোনো পিতৃ মাতৃ ডক্টৰৰ ওচৰত নোযোৱাকৈ নাথাকে। গতিকে মোৰ একমাত্ৰ ছোৱালী, মই লগে লগে ইয়াৰ ডাক্তৰনীয়ে কৰাৰ কাৰণে দুজন ডক্টৰক দেখুৱাই সম্পূৰ্ণ তাইৰ বডি ব্ৰেইন পৰ্যন্ত তাই চেক আপ কৰাই মই দৰৱ ফুৰাইছোঁ। কিন্তু গোকাত মিছা কথাটো কিয় ক'লে, মোৰ সেইটোৱে দুখ হয়। হয়তো তেখেতৰ ছোৱালী আছে, নিজেও এবাৰ ভাবিছক, তেখেতৰ ছোৱালীও যদি জ্বৰ হয় তেখেতেও হয়তো ইয়াৰ পৰা হয়তো গৈ ঘৰত ভাল ডাক্তৰক দেখুৱাব। কিন্তু মই সেইটো কৰাৰ পিছতো তেখেতে যে ইমান কোকাত মিছা কথা এটা মুখ, মই এইখিনিতে আৰু এটা মই কথা কওঁ, ডি চি মহোদয়ে যদি কৈছিলে, তেখেত নিজে মাজুলীতে আছিলে, অন্ততঃ এজনী ছোৱালী মা মোৰ বুকুৰ পৰা হেৰাই গৈছে, সেই মানুহঘৰত অকণমান প্ৰদাৰ্পণ কৰাহেঁতেনেই, তেতিয়া নিশ্চয় তেখেতৰ প্ৰতিবেদনৰ মতে মোক সুধিলেহেঁতেন দৰৱ খোৱা নাছিল নেকি। মই সম্পূৰ্ণ মই কাগজ দেখুৱালোহেঁতেন, উচা আনিবলৈ কি কাৰণে নানিলে আৰু সেইটো নাজানো আৰু তেওঁলোকৰ কথা। হয়তো কিবা ভাবি হয়তো ইয়াৰ পৰা যেনে তেনে তেখেতক পঠিয়াবলৈ বিচাৰিছে আৰু মোৰ বোধে, যাওক মোৰ ছোৱালী গ'ল, ময়ো তেখেতক মই অহাহেঁতেনো মই তেখেতক একো বেয়াকৈও নক'লোঁ, তেখেতৰ দিগদাৰীহে মুখ্যমন্ত্ৰীৰ দিগদাৰীহে কামনা কৰিলোঁহেঁতেন আৰু বিচাৰিলোঁহেঁতেন দলংখন সোনকালে দিয়ক আৰু যাতে দ্বিতীয়জনী তেজস্বীতে এবাৰ আৰু হানি নহওক ছাৰ, মোক সেইটোৱে বিচাৰিলোঁহেঁতেন।